হয়, আপুনি থাম্বেলত যি পঢ়িছে সেইটো একেবাৰে সঁচা কথা। বিশ্বাস নকৰিলে সত্য, ডিম্পু বৰুৱাই এটা গান কৰিছে, কিন্তু সেই গানটো ডিম্পু বৰুৱাই নিজৰ চেনেলত আপলোড দিয়া নাই। সেই গানটো ক'ত শুনিব পাৰিব, ক'ত আপলোড দিছে, তাৰ বিষয়ে সকলো ডিটেইলছ মই আপোনালোকক ভিডিঅ'টোৰ শেষত দিম। তাৰ আগতে সেই দোষটোৰ বিষয়ে আপুনি নজনা কিছুমান কথা ক'ম। চ' বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। জাষ্ট ট্ৰাই কৰিছোঁ, কোনো বেয়া নাপালে হ'ল। তেওঁৰ পপুলাৰ হোৱা ফাৰ্ষ্ট ভিডিঅ' আছিল গাৰ্ডেন স্কুলৰ বিষয়ে বনোৱা ভিডিঅ'টো, আৰু সেই গাৰ্ডেন স্কুলখন 1887 স্থাপন হৈছিল নলবাৰীত। সেই স্কুলখন ব্ৰিটিছৰ দিনতে বনোৱা আছিল আৰু সেই স্কুলখনৰ অৱস্থা একদম ভূত বাংলাৰ দৰে হৈছিল। ডিম্পু বৰুৱাই সেই ভিডিঅ'টোত প্ৰকাশ কৰিছে আৰু ডিম্পু বৰুৱাই এই ভিডিঅ'টোৰ দ্বাৰা মানুহবোৰক ইমোশ্যনেল কৰি তুলিছিল। এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছত নিউজ চেনেলবিলাক আকৰ্ষিত হৈছিল আৰু নলবাৰীত গৈ সেই স্কুলখনৰ বিষয়ে বাতৰি সম্প্ৰচাৰ কৰিছিল। আৰু বাতৰি সম্প্ৰচাৰ কৰা সাংবাদিকজনৰ নাম আছিল অনুপম চক্ৰৱৰ্তী। ডিম্পু বৰুৱাৰ খং উঠা প্ৰশ্নটো হ'ল তেখেতৰ জিএফৰ নামটো কি, আৰু এই প্ৰশ্নটো সুধিলে ডিম্পু বৰুৱাৰ তামাম খং উঠে। মইও শুনিছোঁহে, সুধি পোৱা নাই। কোনোবাই যদি সুধি পাইছা কমেণ্ট কৰি ক'বা। ডিম্পু বৰুৱাৰ জন্ম হৈছিল 6 আগষ্ট 1995। দেউতাকৰ নাম পীতাম্বৰ বৰুৱা আৰু মাকৰ নাম লতিকা বৰুৱা। ডিম্পু বৰুৱাৰ বৰ্তমান বয়স 24 বছৰ, আৰু এই 24 বছৰ বয়সতে তেওঁ নিজৰ এটা সুকীয়া পৰিচয় সমাজৰ আগত দাঙি ধৰিছে ইউটিউবৰ জৰিয়তে আৰু নিজৰ প্ৰতিভাৰ বলত। আজি ইউটিউবত ভিডিঅ' বনাই তেওঁ চেলিব্ৰিটি হৈ পৰিছে অসমত। এই কথাবোৰৰ দ্বাৰা আমি বুজি পাব লাগে যে সকলোৰে প্ৰতিভা থাকে, কিন্তু সেই প্ৰতিভাটো প্ৰকাশ কৰাৰ দৰকাৰ। ডিম্পু বৰুৱাই কেতিয়াও ইউটিউবত টকা ইনকাম কৰিব হোৱা নাছিল, তেওঁ বেলেগতকৈ বেলেগ কিবা এটা কৰাৰ মনোভাৱ লৈ ইউটিউবত আহিছিল। আৰু যেতিয়া তেওঁৰ গাৰ্ডেন স্কুলৰ ভিডিঅ'টো পপুলাৰ হৈছিল তেতিয়া তেওঁ মনতে থিৰাং কৰিছিল, মই এইবোৰ ভিডিঅ' বনালে নহ'ব, কিবা ভাল টপিকৰ ওপৰত কাম কৰিব লাগিব। আৰু তেতিয়াৰ পৰাই তেওঁ টেকনিকেল ভিডিঅ' বনা আৰম্ভ কৰিছিল। ডিম্পু বৰুৱাই ডিম্পু বৰুৱা চেনেলৰ এবাউটত লিখিছে, মই এজন শিক্ষক, মই কোনো ইউটিউবাৰ নহয়, মই মোৰ ছাত্ৰ ছাত্ৰীক যেনেকৈ শিক্ষা দিওঁ ঠিক তেনেদৰে মই এই ভিডিঅ'বোৰ বনাওঁ। মই সাধাৰণতে টেকনিকেল ভিডিঅ' বনাওঁ আৰু এই ভিডিঅ'ৰ ইনফৰ্মেশ্যনবোৰ গুগল, ইউটিউব আৰু ইণ্টাৰনেটৰ পৰা লওঁ। টেকনিকেল ভিডিঅ'ৰ বাদেও মই কিছুমান বিশেষ বিষয়ৰ ওপৰত ভিডিঅ' বনাওঁ। আপুনি যদি মোৰ ভিডিঅ'বোৰ ভাল পায় তেতিয়াহ'লে ভিডিঅ'বোৰ শ্বেয়াৰ কৰক। ডিম্পু বৰুৱাৰ জন্ম হৈছিল 1995ৰ 6 আগষ্টত। দেউতাকৰ নাম পীতাম্বৰ বৰুৱা আৰু মাকৰ নাম লতিকা বৰুৱা। মাক দেউতাকৰ তেওঁ একমাত্ৰ সন্তান। ডিম্পু বৰুৱাই ফুটবল খেলি ভাল পায়, পেইণ্টিং কৰি ভাল পায়, ট্ৰেভেলিং কৰি ভাল পায় আৰু ড্ৰাইভিং কৰি ভাল পায়। ডিম্পু বৰুৱাৰ ফেভৰেট অসমীয়া অভিনেতা ৰবি শৰ্মা আৰু ফেভৰেট অভিনেত্ৰী বৰষা ৰাণী। গুগলত পোৱা মতে ডিম্পু বৰুৱাৰ মান্থলি ইনকাম 30ৰ পৰা 50 হাজাৰ টকা। এতিয়া আহিছোঁ ডিম্পু বৰুৱাৰ নতুন গানটোলৈ। ডিম্পু বৰুৱাৰ নতুন গানটোৰ নাম হৈছে ঔটেঙা ঢেকীয়া, আৰু এই গানটো গাইছে সুভাষ নাথ আৰু ডিম্পু বৰুৱাই। এই গানটো আপুনি ঔটেঙা ঢেকীয়া বুলি ইউটিউবত চাৰ্চ কৰিলে পাই যাব। ভিডিঅ'টো ভাল লাগিলে মোৰ মনোবল বঢ়াবলৈ এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। ধন্যবাদ।